আৰু গাইছ আমি আহিলোঁ সোণাপুৰ টোল প্লাজা, এইফালে চাওঁ গাইছ। হেল্ল' গাইছ, আমি মানে গৈ আছোঁ এখন সোণাপুৰতে আছে গাইছ, মানে এখন মিউজিয়ামত গৈ আছোঁ গাইছ আমি। আৰু তাতে কি আছে কি কি আছে দেখাই আছোঁ, ভালকৈ তাত গৈ দেখাই আছোঁ গাইছ, চাই থাকক ভিডিঅ'টো। এইবিলাক চাওক গাইছ, ছেকেণ্ড বিশ্বযুদ্ধৰ পৰা টুপি হয় ইয়াতে সংৰক্ষণ কৰি থোৱা আছে বহুত ধুনীয়াকৈ। এইবিলাক চাওক গাইছ, মানে গাইছ ইয়াতে মানে ইয়াৰ পৰা মানে চিফ হ'ব মানে গাইছ মিউজিয়ামখন কাজিৰঙাত লৈ যাব বুলি। ইয়াতে গোটেই হেৰি কৰি থোৱা হৈছে, ভাঙি চাঙি থোৱা হৈছে গাইছ গোটেই। এই আৰু এইটো কাজিৰঙা ক'ত হ'ব দাদা, কাজিৰঙা ক'ত লৈ যাব গেলেকি? এইটো চাব লগা বস্তু, উঠি অহা পদ্ম মই উঠি অহা ল'ৰা ছোৱালী চালে এটা কিছুমান ডিমাকত জানি ক'ৰ পৰা কেনেকৈ হ'ল, এতিয়া কেনেকৈ হৈ আছে বস্তুবিলাক, হয় নাই? এইটোতো আগৰে বনাইছিলে, আগৰ পৰা এইবিলাক মডিফাই হৈ হৈ এইটো হৈ আছে, হয় কি নাই? এইটো এটা সন্মান, আগৰ মানুহ কাগজে বনাইছিলে, এক বস্তুটো সন্মান দিয়ে মানে। আমি গাইছ
আহিলো এতিয়া তাতে মানে ভালকে দেখাবলৈ আহিলো গাইজ, মানে বস্তুবিলাক চেফ হব ন, সেইকাৰণে হেৰি কৰি থোৱা আছে গাইজ। আৰু গাইজ আমি আহিবলৈ স্প্ৰিং ভেলিত, আৰু ইয়াতে এইবিলাক চাওঁ কি কি হয় কি কি আছে দেখাই আছো আপোনালোকক। মোৰ লগত আছে গাইজ ইপানে সিহঁতক দেখাই পাই গাইজ মোৰ ভিডিঅ'ত চাই থাকিব আজি স্প্ৰিং ভেলিত আৰু কি কি আছে দেখাই আছো আপোনালোকক। হা গাইজ মাতটো একদমবাৰে ওলোৱাই নাই, বেমাৰ গাইজ। মানে চাওক গাইজ কি ধুনীয়া কৰি ৰাখিছে, চাওক পানী খালে ইয়াতে খাব পাৰিব গাইজ দেই, আমাৰ এখেতে খাই আছে গাইজ। ঘৰুং আছে গাইছ দেই, কি বা ঘৰুং আৰু চাওক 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 আৰু গাইছে মানে চাওকচোন কি ধুনীয়াকৈ ৰাখিছে গাইছ। মই ওপৰলৈকে গৈছোঁ গাইছ, ওপৰত আৰু কি কি বা আছে নাজানো দেখাইছোঁ গাইছ। ঐ এইটো চাওক গাইছ, এইটো চাওক কি বা হয় নাজানো আৰু। আৰু গাইছ ইয়াতে বহুত ধুনীয়া লাগিছে গাইছ, বহুত ধুনীয়া পৰিৱেশ, আপোনালোকে আহিব ইয়াতে সোণাপুৰ স্প্ৰিং ভেলিত। হেল্ল' গাইছ আহিব আপোনালোকে স্প্ৰিং ভেলিলৈ, সোণাপুৰত আছে, বহুত ধুনীয়া লাগিছে গাইছ, বহুত ধুনীয়া কৰি ৰাখিছে পৰিৱেশটো, বহুত ভাল লাগিছে গাইছ চাওক মানে। আৰু গাইছ এইখন এখন দলং আছে গাইছ চাওক, এইখন পাহাৰ দলং হয় গাইছ, ইপিনে ছাইডত ৰছীৰে নেট বনাই থোৱা হৈছে। এইফালে জাংখন কৰিব পাৰে আৰু গাইছ ইপিনে চাওক, আমি ইপিনে গৈ আছোঁ গাইছ চাওক চাওক গাইছ, বহুত ধুনীয়া লাগিছে মানে ইয়াত আহি গাইছ, একেবাৰে যাবৰে মন নাই। কেনে লাগিছে কৈ দিয়া, মজা লাগিছে আজি, দুই বছৰ মূৰত আহিছো আজি দেই, আহিছিলো গাইছ, হিন্দী ৱালা মানে সি আহিব গাইছ, বহুত ধুনীয়া লাগিছে ইয়াৰ পৰিৱেশটো, আপোনালোকে আহিব ভাব লাগিছে গাইছ, মানে আমি মানে বহুত ওপৰত আহি পালো গাইছ, আৰু ইপিনে চাওকচোন কি ধুনীয়াকে ৰাখিছে গাইছ, ইপিনে চাওক ধুনীয়া হয়নে চাওক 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 পুরো পুরো ঠিক আছে গাইস, আরো দেখাইছো গাইস কি কি আছে আপনাদের, আরো গাইস আমি আহিবলো এইখানে আরো উপরে যাব নোৱাৰিম গাইস, আমার দাদা জনে কৈছে সিকিউরিটি দাদা জনে কি আছে দাদা গাইস, আমি উপরে যাব নোৱাৰিম, আকৌ ইপানে তলে নামি যাব পাৰিম গাইস, আপোনালোকে চাই দিব তলত গৈ দেখাইছো, আৰু ইয়াৰ পৰিৱেশটো চাওক ইমান ধুনীয়া পৰিষ্কাৰ কৰি ৰাখিছে গাইছ চাওক চাওক, আৰু ইপিনে চাওক গাইছ ইপিনে ইপিনে যাব নোৱাৰিম গাইছ, ইপিনে কিবা এটা প্ৰব্লেম চলি আছে, তো ইপিনে যাব নোৱাৰিব বুলি কৈছে, ইপিনে যাব নোৱাৰিম, তলতে গৈ আছোঁ, তলত কি কি আছে দেখাইছোঁ গাইছ, আকৌ ইপিনে চাই থাকিব আপোনালোকে চাই থাকক গাইজ, মানে ইয়াতে আহি ইমানেই ভাল লাগিছে মানে গাইছ চাওকচোন, ইমান ধুনীয়া পৰিষ্কাৰ কৰিছে, এখন পাত পৰি থকা নাই মানে গাইছ চাওক চাওক, আৰু ইপিনে চাওক গাইছ গছটোত ধুনীয়া কালাৰ কৰি কি ধুনীয়া বনাই থৈছে গাইছ শিৱ বাবা, ইপিনে চাওক বহুত ধুনীয়াকে গাইছ চাওক চাওক, আৰু আমাৰ ইপিনে ছাৰে পুৰা ব্লগ বনাই আছে গাইছ, ইয়াৰ নতুনকে চেনেল এটা খুলিছে গাইছ চাব, আৰু গাইছ চাওক ইপিনে চাওক চাওক, আৰু গাইছ ইয়াতে অলপ বহিলো বহুত ভাগৰ লাগিছে গাইছ, বহুত ধুনীয়া ফিল হৈছে চাওক, মানে ধুনীয়া পৰিৱেশ মানে গাইছ চাওক চাওক গাইছ, আজি ইয়াতে হেৰিকেইখন চলা নাই গাইছ, যোনদিনা চলিব আমি আকৌ নেক্সট টাইম আহিম এবাৰ, আৰু তাতে উঠিম গাইছ, আপোনালোক দেখাম চাই থাকিব, সেইপিনে ফুলত পানী দি আছে দাদাহঁতে, আৰু সেইপিনে আমাৰ বিকাশ ছাৰে বহি আছে, আৰু গাইছ চাওক মানে ৰাস্তাত
প্ৰগ্ৰাম হৈছে মানে গাইজ আৰ্মি পুলিচ চুপ আছে গাইজ মানে একদম গাড়ীয়ে গাড়ী চেনেলটোৰ নাম কি জ্ঞান ব্লগ জ্ঞান ব্লগ চেনেল হয় হয় ঠিক আছে এৰি দিব মানে ন সাবস্ক্রাইব কৰিব বাই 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 দাদাৰ দোকানত আৰু আমি নমিতে মানে হেডফোন লগোৱা আমাৰ ছাৰে এইপিনে চুইচ কৰিডৰ কথা কোৱা হৈছে কোনটো লৈ মানে মই কনফিউজ মানে গাইছ বহুত কেইটা দেখিছে না এইপিনে অধিক মাছত বগলীকণ হৈ গৈছে মানে গাইছ ছাৰ কোনটো লৈ ই মানে এতিয়া ভাবি মানে ভাবিবই পৰা নাই গাইছ কোনটো ল'ব মানে চাই থকা হৈছে চাই থ'ব পাৰোঁ আৰু গাইছ ইমানে চাওকচোন আমি দুটা টিভিত ওলাইছোঁ গাইছ চাহ টিভিত টিভিত হেল্ল' গাইছ আজি আহি পালোঁ জীৱনৰ ঘৰত মানে আজি জীৱনৰ ঘৰতে থাকিম মানে গাইছ সিহঁতৰ ঘৰৰ মানুহ নাই আকৌ মোৰ লগত আছে ইপাৰে পংকজ হেৰি কৈ দে পংকজত থাকিবা আজি আমাৰ লগতে আজি ভিডিঅ'টো ইমানটা সামৰি মাৰিছোঁ যদি ভিডিঅ' চাই ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেলেগ এখন বজাই দিব গাইছ নতুন এটা ভিডিঅ' লগ কৰাৰ প্ৰতিশ্ৰুতি আজিলৈ ইমানটা সামৰি মাৰিছোঁ বাই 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 বাই